নাই মোৰ লাগ ভাল যে ভাইটি আগতে বম্বেতে আছিল সো হেকটাহে মেইন চিন্তা যে ঘৰ ভাড়া উলিওৱা হেনল হেকটাহে বহুত দাম ন ৰুম বিলাকত এনেকুৱা এটা 1 BHK তাত ভাল ভাল এৰিয়া য'ত মানে আমাৰ ফিল্মি মানুহ য'ত থাকে আৰামছে এতিয়া 30 মান হ'ব চাগে ভাড়া সো বম্বেত এইটোৱেই আটাইতকৈ ডাঙৰ খৰচটো ঘৰ ভাড়া সো ডাঙৰ ডাঙৰ এক্টৰৰ লগত এক্টিং কৰা নাৰ্ভাছ হোৱা এইটো একেবাৰে সৰু কথা এই বাকীবোৰ কথা খোৱা বোৱা থকা মেলা ঘূৰা ফুৰা এইকেইটাহে আচল চিন্তা বম্বে কাৰণ যদি এক্টৰ ভাল হয় আৰু যদি নিজৰ প্ৰিপেৰেশ্যন কাৰেক্ট হৈ আছে যদি মই নিজৰ ডায়লগখিনি ভালকৈ প্ৰিপেয়াৰ কৰি গৈছোঁ তেনেহ'লে নাৰ্ভাছ হোৱাৰ ইমান প্ৰশ্ন নাই জাষ্ট কনচেনট্ৰেট কৰিলেই হ'ল আৰু অসমৰ ফিল্মত মানে কি আমি দেখোঁ যে বহুত ফিল্ম বনাইছে অসমত কিন্তু মানুহে বলিউড বা হলিউড বা যিয়ে নহওক চাউথৰ মানে ফিল্মৰ প্ৰতি যিমান এট্ৰেকশ্যন যিমান মানুহে চাবলৈ যায় ছাপোৰ্ট কৰে অসমৰ মানে ফিল্মৰ ইমান ছাপোৰ্ট নকৰে কাৰণটো কি বুলি ভাবে আপুনি আই থিংক মেইন বস্তুটো কি মানুহে চিনেমা কিহৰ কাৰণে চায় মানুহে চিনেমা চায় এণ্টাৰটেইনমেণ্টৰ কাৰণে নিজৰ লাইফৰ টেনশ্যনৰ পৰা অলপ আঁতৰি আহি পেলাই দুঘণ্টা আঢ়ৈ ঘণ্টা এনজয় কৰিবলৈ ফিল্ম চাবলৈ আহে সো যদি যদি মানুহে ভাবে যে মই ছাপোজ গোটেই ফেমিলিক লৈ গৈ আছোঁ টিকেট অহা যোৱা সময়খিনি খৰচখিনি 1000-1500 টকা যিমান যায় এই পইচাখিনি যদি মই কিবা তাত ইনভেষ্ট কৰোঁ সো অলপ ভাল প্ৰডাকশ্যন ভেল্যু থকা অলপ ডাঙৰ ডাঙৰ কিবা কিবি থকা এইটো ফিল্ম চাব যাম নে সৰু সুৰা অলপ ইমান দেখিবলৈ ইমান ভাল লগা নাই তেনেকুৱা এটা ফিল্মত কোনটোৰ ওপৰত খৰচ কৰিব মেইন ফেক্টৰটো সেইটো যদি যদি অসমীয়া ফিল্ম এখনে যদি এই এট্ৰেকশ্যনটো দিব পাৰে যে এই পইচাখিনি আপোনালোকৰ নষ্ট নহয় এই পইচা পেচা বাচুল হ'ব এই ফিল্মখন চাই তেতিয়া মানে অসমীয়া ফিল্মো চাব যাব ডাঙৰ প্ৰডাকশ্যন ভেল্যু থকা ফিল্ম লাইক মিছন চাইনা কাঞ্চনজংঘা ৰত্নাকৰ প্ৰডাকশ্যন ভেল্যু ভাল মানুহে চাইছে সো লেংগুৱেজৰ কথা ইমান নহয় মেইন কথাটো এইটো যে মানুহে ভাবে যে কোনখন ফিল্ম চাই মই মোৰ পইচাৰ ভেল্যুটো ঘূৰাই পাম আৰু এখন ফিল্ম বনাওঁতে কোনবিলাক বস্তুত বেছিকৈ গুৰুত্ব দিব লাগে বুলি ভাবে আপুনি মই দুটা বস্তু আটাইতকৈ বেছি গুৰুত্ব দিওঁ এটা হ'ল স্ক্ৰিপ্ট আৰু এটা হ'ল কাষ্টিং স্ক্ৰিপ্ট টাইট হ'ব লাগে ব'ৰ হ'ব নালাগে আৰু আগৰ পৰাই ভালকৈ প্লেন এটা হ'ব লাগে কেনেকৈ কি বনাওঁ আৰু ছেকেণ্ড থিং ইজ কাষ্টিং আগৰ পৰা চবকেই অডিশ্যন লৈ পেলাই কাষ্ট কৰিব লাগে লোকেল কুফ ওৱানতো যদিও আমাৰ সেইটো জিৰ' বাজেট ফিল্ম আছিল আমি চবৰে অডিশ্যন লৈছোঁ এতিয়া ফৰ এক্সাম্পল আমাৰ চাচা খুৰা হিন্দী কি কয় বে চ' যিজন যিজন মানুহে চাচা সেই ৰোলটো কৰিছে মানৱ তেওঁ আমাৰ ফ্ৰেণ্ড আছিল বাট আমি তেওঁৰ অডিশ্যন লৈছিলোঁ বিকজ মই জাষ্ট চাব বিচাৰিছিলোঁ যে তেওঁ কেনেকুৱা হ'ব কাৰণ এই জোকটো যদি ফ্লপ হৈ যায়
তেতিয়া হলে কাম নাই সো অডিশন টু লংতে আমাৰ ইমান হাঁহি উঠিলে যে আমি গম পালোঁ যে অঁ ইয়াকেই কৰিব দিওঁ এইটো সো সেইকাৰণে মানে কাষ্টিংটো আৰু স্ক্ৰিপ্ট ৰাইটিং এই দুটা বস্তু বহুত ইম্পৰ্টেণ্ট এতিয়া বলিউড মানে বাহিৰৰ পৰা আপোনাৰ মুম্বাইৰ পৰা কিবা অফাৰ আহিছে নেকি আমাৰ আকৌ নতুনকৈ ৱেব ছিৰিজ এটাত এক্টিং কৰিব যাম এইটো সৰু ৰোল এটা আছে কলকাতাত শ্বুট হ'ব মে' মাহত তাৰপাছত নৱেম্বৰত আৰু এখন ফিল্মত তাতো এদিন দুদিনৰ শ্বুট ডাঙৰ ফিল্ম পাছত কম যেতিয়া সময় আহে আৰু আপোনাৰ জনাৰটো কোনটো হয় কাৰণ আপোনাক মই দেখিছোঁ যে কমেডিয়ে বহুত বেছি বনাইছে আৰু ফিউচাৰত কিবা বেলেগ এনেকৈ মিক্স কৰি বনোৱাৰ কিবা প্লেন আছেনে আছে আছে আমি আমি ভাবিছোঁ যে লোকেল উৎপাত যদি মানুহে হলত চাই আৰু যদি বাজেটখিনি ৰিকভাৰ হয় তেতিয়া সেই পইচাখিনিৰে লোকেল কুংফু 3 বনাম চাগে নেক্সট লোকেল কুংফু 3 অঁ যদিহে উৎপাতৰ পইচাখিনি ঘূৰি আহে তাৰ পাছত আৰু বেলেগ কিবা কিবি বনাম থ্ৰিলাৰ ৰোমেণ্টিক কমেডি হৰৰো বনোৱাৰ ইচ্ছা আছে কাৰণ কমেডিত কি হয় মানুহৰ হাঁহি শুনা পায় হলত হৰৰ বনালে মানুহৰ চক খোৱা এক্সপ্ৰেশ্যনখিনি শুনা পাম এইটো এটা বেলেগ মজা এটা হ'ব আৰু আপুনি অলপমান ডাঙৰ ডাইলগ মানে এক্টিং কৰি ৰাখাবনে আপোনাৰ ভাল লগা আপুনি যি কৰিছে এতিয়ালৈকে লোকেল উৎপাতত বিভাসে এটা ডাইলগ কয় তাৰে ডাইলগ কওঁ ঐ কি হে ঐ ফালি আছো ৰাস্তাৰ মাজত ঐ তোক কি ইংৰাজীত বুজাব লাগিব নেকি কি হিৰোগিৰি ফালি আছো ৰাস্তাৰ মাজত ৱাও সুপাৰ আৰু আৰু এটা দিছিলে আপোনাৰ এটা লোকেল কমফৰ্ট আছিলে ঐ হাগা লাগিছে হাগা লাগিছে নেকি সেইটো ডাইলগ জমনি লাগে আৰু আপুনি যে এই বঞ্জদাই যে আপোনাক এনেকৈ মাৰিবলৈ আহে যে আপুনি যে ঐ নেলাগিবি এনেকৈ এনেকৈ কৈ যে সেইটো অকণমান দেখাই দিয়কচোন এক্সপ্ৰেশ্যন দি পেলাই ঐ নেলাগিবি কৈছোঁ নে মোক কেল কিবা কিবি আৰু আপুনি শুধৰাই যে দিয়ে এনেকৈ নহয় এইটো ইংলিছ সেইটো এনেকৈহে হয় খামোচ নহয় খামোচ নুখটা লগাই পেলাই আৰু নিচে নহয় নিচে তাৰপিছত সি যেতিয়া এটা কৰে কি কওঁ অঁ মকেল কি তুমি নালাগিবা অঁ আপুনি নহয় হাতৰ এটা এক্সপ্ৰেশ্যন দিয়ে বৰ ধুনীয়া লাগে অলপমান দেখাব পাৰিব নেকি এইটো কোনোবা এটা কৰিলেহে পাৰিম চাগে কি আছিল মোৰ ভাল এলব' আৰু বঞ্জদা যে তেতিয়া মানে বহুত ক্ষীণ আছিলে আকৌ অঁ জমনি লাগে আৰু হাঁহিটো কেনেকৈ দিয়ে আপুনি দেখাব পাৰিব নেকি বঞ্জদাৰ তাৰ হাঁহিটো অকল সিয়ে দিব পাৰে বেলেগকে দিয়ে কিন্তু তাৰ কি লস্কাৰ জেনেৰেটৰ হাঁহি ৰিয়েলকে তেনেকৈ হাঁহি দিয়ে নে ৰিয়েলকে ৰিয়েলকে অঁ বঢ়িয়া মই এতিয়া আকৌ ৰেপিড ফায়াৰ কুৱেশ্যন আছে আপোনাৰ ৰেপিড ফায়াৰ কুৱেশ্যন সুধিম এক চুটকি সেন্দুৰ কি কিমত তুম কিয়া জানো ৰমেশ বাবু এইটো যদি অক্ষয় কুমাৰে কয় কেনেকৈ ক'ব এক চুটকি কি কিমত তুম কিয়া জানো ৰমেশ বাবু বঢ়িয়া আৰু গোবিন্দে ক'লে এই চুটকি সিন্দুৰ কি কিমত তুমি কিয় জানো ৰমেশ বাবু এ নাই মই মিক্ৰি বৰ বেয়া এনে ট্ৰাই কৰি সাজু নিচিনা কোনোবা মানুহে বেছি ভালকে পাৰিব একো নাই আৰু সলমান খানে যদি কয় কেনেকৈ ক'ব মেৰি মাৰ্জি মে আপনি মাৰ্জি কি ডাইলগ বলুঙ্গা ইয়ে নেহি বলুঙ্গা এনে আপুনি মিমিক্ৰি কৰে নেকি নাই নকৰো নকৰে নাই আপুনি গান গাব জানে নাই যদি আজি মই অকণমান গাই দিবলৈ গাব পাৰিব নে নোৱাৰো মই লাইফত এবাৰে ষ্টেজত উঠিছিলোঁ আমাৰ বেণ্ড এটা আছিল বেলেগ কোনো ভ'কেলিষ্ট নাছিল একচুৱেলি মোৰ ভাইটিয়ে গায় সি আছিল সেইটো বেণ্ডৰ ভ'কেলিষ্ট কিন্তু সি বম্বে গুচি গ'ল চ' মই মোকেই মাতিলে আৰু ইংলিছ অলপ ভালকৈ ক'ব পাৰোঁ কাৰণে আৰু আয়ন মেডেনৰ গান দুটামান আছিল সেইকেইটা আমি কাভাৰ কৰিলোঁ আৰু এইটো ৰেকৰ্ড কৰিলে এন ই টি ভিত আছিলোঁ মই তেতিয়া চ' সেইটো ৰেকৰ্ড কৰিলে এণ্ড দেন পাছত মই ৰেকৰ্ডিংটো চালোঁ আৰু ৰেকৰ্ডিংটো চাই মই গম পাই গ'লোঁ যে তামাম বেহৰা গাইছোঁ দেখোন জীৱনত আৰু পাব্লিকত নাগাওঁ আপোনাক মই এটা ডাইলগ দিম একো নাই হ'বলে হেৰিয়াত যে কয় আপোনাৰ লোকেল কম্পোজ যে কয় আপুনি এইটো হাঁহি কান্দি খঙত আৰু লাজত ক'ব লাগিব অ'কে একো নাই হ'ব দে এইটো একো নাই হ'ব দে বঢ়িয়া কান্দি কান্দি কওক একো নাই বঢ়িয়া এতিয়া একদম পূৰা দম দি ক'ব লাগিব একো নাই হ'ব দে আৰু লাজ কৰি একো নাই হ'ব দে আৰু লেডিজবিলাকে যে কয় পাৰিব নেকি তেনেকৈ একো নাই হ'ব দে অ'কে অসমৰ ফেভৰেট এক্টৰ আপোনাৰ কোন
আর কিয় ভাল লাগে নতুন জেনারেশনৰ ভিতৰত আই থিংক মই হিমাংশু গগৈ খুব ভাল পাওঁ হিমাংশু গগৈ হিমাংশু নাম বৰ্ণদী ভটিয়াইত আমি একেলগে কাম কৰিলোঁ তাৰ পাছত হেভি বাজেটৰ দুটামান ভিডিঅ' কাৰণে মাতিলোঁ অঁ চ' হেভি বাজেটৰ জাষ্ট সেই সেইটো সময়ৰ চাৰিটা পাঁচটামান মই বনোৱা বাকী চব টনিহঁতে কৰা চ' সেই তেতিয়াই মানে হিমাংশুৰ যিটো নেচাৰেল টেলেণ্ট আছে ফৰ কমেডি আৰু সি নিজৰ ফালৰ পৰা বহুত এডিশ্যনছ দি দিয়ে বহুত জমনিও হয় চ' সেইকাৰণে হিমাংশু জমনি হয় বাৰু দেই হিমাংশুদা খুব ভাল এণ্ড কৌশিককো মই খুব ভাল পাওঁ এতিয়া কৌশিকে লোকেল উৎপাতত ৰোল যিটো কৰিছে আৰু আমি কৌশিক কৌশিকনাথ কৌশিকনাথ আৰু কি কোৱা দোস্তি আমাৰ ৱেব ছিৰিজ ৰিল ড্ৰামাৰ কাৰণে সেইটো জুলাই মানত ওলাব তাতো কৌশিক আছে একদম মানে অপজিট ৰোল আৰু মই নিজে পাহৰি যাওঁ যে এইটো ছেম মানুহ হয় চ' নতুন জেনেৰেশ্যনৰ ভিতৰত ইহঁতৰ কাম খুব ভাল পাওঁ আৰু অঁ মৈত্ৰী দাসক মই বৰষুণত দেখিলোঁ তাইৰো এক্টিং খুবেই ভাল লাগিল সেইটো ওৱান অফ দ্য বেষ্ট পাৰফৰ্মেঞ্চেছ আছিল এণ্ড অঁ আৰু মুন্মীৰ লগত কাম কৰিছোঁ আমি তোমাৰ অপেক্ষাত ছিৰিজত মুন্মীৰ লগত কাম কৰি বহুত বহুত ভাল পাইছোঁ তাই এজ এন এক্ট্ৰেছো বহুত ভাল এজ এ প্ৰফেশ্যনেল আৰ্ট মানে অলৱেজ অন টাইম অলৱেজ পাংচুৱেল অলৱেজ ডাইলগখিনি চব ৰেডি থাকে আৰু তোমাৰ অপেক্ষাতৰ এটা এপিচ'ডত এটা চিন আছে দীঘলীয়া নিয়াৰলি দুই নে তিনি পেজৰ চিন ইনফেক্ট দুটা চিন আছে এনেকুৱা দীঘলীয়া এফালৰ পৰা ওৱান টেকতেই দি দিলে ওৱান শ্বট এণ্ড আৰু পাৰফৰ্মেঞ্চো ইমান ধুনীয়া কৰিছে বহুত ছিৰিয়াছ আৰু তাই আই থিংক চব জনৰ কাম কৰিব পাৰে চ' মুন্মীও ওৱান অফ মাই ফেভৰেটছ মোৰো ভাল লাগে আৰু ডান্স বহুত ধুনীয়া নাচায় আকৌ ফুল অলৰাউণ্ডাৰ ভাল লাগে ফেভৰেট ডিৰেক্টৰ অসমৰ কোন আৰু কিয় অসমৰ আই থিংক ভাস্কৰ হাজৰিকা দা এণ্ড অনুপম কৌশিক বৰা বৰ্ণদীপ অঁ ভাস্কৰ দা বিকজ কথা নদী আৰু আমিষ দুটাই চাইছোঁ বহুত ধুনীয়া ফিল্ম সেইটো ক'বই নালাগে চবেই দেখি পেলাই গম পাব এণ্ড অলছ' অনুপমৰ লগত যিহেতু মই এক্টিং কৰিছোঁ অনুপম বহুত ক্লিয়াৰ হয় একজেক্টলি কি বিচাৰে আপুনি জীৱনটোত কি বিচাৰে দহখনমান ভাল মেমৰেবল থাকি যোৱা ফিল্ম যদি বনাব পাৰোঁ সেইটোৱে জীৱনৰ লক্ষ্য আপোনাৰ বেয়া গুণ কি আৰু আপোনাৰ ভাল গুণ কি বেয়া গুণটো ঢেৰে আছে দিনটো লাগি যাব এটাটো এইটো যে মানুহৰ লগত মিংগল কৰাটো অলপ টান পাওঁ যিটো এইটো একচুৱেলি ডাইৰেক্টৰ কাৰণে অলপ দৰকাৰী মানুহৰ লগত মিংগল কৰিব পৰা হ'ব লাগে এণ্ড স্পেচিয়েলি যেতিয়া এই আমাৰ গোটেই ফিল্ডটো নেটৱৰ্কিঙৰ ওপৰত চলে চ' মানুহৰ লগত কথা পতা এণ্ড ৰিলেশ্যন ৰখা সেই বস্তুটো লাগে যিটো মই খুব কমকৈ কৰোঁ এণ্ড ভাল গুণ কি আই থিংক মই যেতিয়া কথা দিওঁ কথা ৰাখোঁ সেইটো চেষ্টা কৰোঁ আৰু মানুহৰ কথা ৰাখিবলৈ চেষ্টা কৰে মই যেতিয়া কাৰোবাক কথা দিওঁ কথা দিয়ে ৰাখিব চেষ্টা কৰোঁ আপোনাৰ আছে যে কেনেকুৱা টাইপৰ এক্টিং আপোনাৰ মানে কৰিব নোৱাৰে ভয় লগাটো আই থিংক সেইটো ভয় লগাৰ এক্টিং এতিয়াও আই থিংক সেইটো কৰিবলৈ মই অলপ টান পাম আৰু বয়সস্থ মানুহৰ এক্টিং কৰিবলৈও চাগে টান পাম বহুত মানে ৰিচাৰ্চ কৰিব লাগিব সেইকেইটাৰ কাৰণে আপুনি চাই বেয়া পোৱা এখন চিনেমা এইটোতো বহুত দীঘল লিষ্ট দীঘল লিষ্ট কিন্তু নামটো ক'ব নোৱাৰি গম পাইছোঁ মই নামটো এনেকৈ কৈ নিদিয়ে বাৰু মানে যেতিয়া দিল্লীত আছিলোঁ মই আৰু মোৰ তেতিয়াৰ গাৰ্লফ্ৰেণ্ড আমি তেতিয়াতো মোবাইল চোবাইল ইমান নাছিল চ' মেইন এণ্টাৰটেইনমেণ্ট কি আছিল চিনেমা হলত সোমাই দিওঁ আৰু দিল্লীৰ গেলা গৰমত এ চি হলত সোমাই দিলেতো আৰুৱে ভাল
সো তেনেকৈ আমি কেইবাবাৰো হলত সোমাইছোঁ আৰু এনেই যি টি যাটা ফিল্ম চাবলৈ কিন্তু কিছুমান আছিল যে মানে ইমানেই বটলা আছিল যে উপায় নাপাই পেলাই আধা ওলাই দিলোঁ আৰু মোৰ মনত আছে বাজ বুলি এখন ফিল্ম আছিল কৰিশ্মা কাপুৰ আছিল নেকি হিৰইন সেইটো আমি আধা ঘণ্টা নে 40 মিনিট মানে সহ্য কৰিলোঁ তাৰপাছত ঋতিক ৰোশন য়াদে আৰু মুঝসে দোস্তি কৰোগে এই দুখন আমি কমপ্লিট কৰিব নোৱাৰিলোঁ মানে বৰবালে ওলাই আহিলোঁ আৰু অসমীয়া আছে নেকি জানিবা এইটো পাব্লিকত নকওঁ এইটো শুনিলে বাৰু গম নাপাব কাৰণ আসামিজটো বুজি নাপাব বাৰু চবে এনেকৈ আই থিংক এতিয়া মেইন কথাটো এইটো যে লোকেল উৎপাতটো আমাৰ মানে লাষ্ট ডাঙৰ গেম্বলৰ নিচিনা আৰু যে এই ফিল্মখন যদি চলি যায় যদি পইচাখিনি ৰিকাভাৰ হয় তেনেহ'লে বাকী ফিল্মৰ কাৰণে ৰাস্তা খোল খাই যাব লোকেল কুংফু 3 তাৰপিছত ৰোমেন্স তাৰপিছত হৰৰ কিবাকিবি বনাই থাকিব পাৰিম যদি পইচাখিনি উভতি আহে আৰু যদি নাহে তেতিয়াহ'লে আকৌ বম্বে গৈ পেলাই টিভি এপিচ'ড ডাইৰেক্ট কৰিব লাগিব যেন লাগিছে গতিকে সকলোকে নিমন্ত্ৰণ জনাইছোঁ লোকেল উৎপাত চাবলৈ আহক আমি বনাইছোঁ বুলি আমি কিমান কি কষ্ট কৰিছোঁ সেইটো মেটাৰ নকৰে মেইন কথাটো এইটো যে আপোনালোকে দুঘণ্টা আহি পেলাই এনজয় কৰিব পাৰিব হাঁহিব পাৰিব দলে বলে ফ্ৰেণ্ডছ এণ্ড ফেমিলিৰ সৈতে আহি পেলাই এনজয় কৰিব পাৰিব আৰু আমাৰ শ্লোগান এটা আছে ছবিগৃহলৈ আহিব পেটৰ বিষৰ টেবলেট আনিব মে 13 তাৰিখে লোকেল উৎপাত হ'ব বঢ়িয়া সঁচাকৈ চবেই চাবলৈ আহিব 13 তাৰিখে কাৰণ কেনিডাই বহুত বেছি ভাল কাম কৰি আছে কাৰণ কেনিডাক ছাপৰ্ট কৰিব লাগে কৰিব মানে চবে কৰিবলৈ মই কৈছোঁ যে কেনিডাক ছাপৰ্ট কৰিব আৰু লোকেল উৎপাত চাবলৈ আহিব আৰু ময়ো চাম তেওঁ চাবলৈ যাম আৰু আপোনাৰ কথা পাতি আজি কেনেকুৱা লাগে ভালেই লাগিল ইমান ভাল খুব ভাল লাগিল স্পন্টেনিয়াস কনভার্সেশন কৰিলে ভাল লাগে মোৰো ভাল লাগিলে কেনিডাৰ কথা জানিলো আৰু সকে বহুত কথা ৰৈ গ'ল এতিয়া মই পাহৰি গৈছো সকে পিছত আকৌ মাইণ্ডলৈ আহিব এনেকুৱা হ'ব পাৰে মতে বহুত কথা পাতিলো তেওঁৰ লগত ভাল লাগিলে মোৰ আৰু যদি আপোনালোকৰো ভাল লাগিছে ভিডিঅ'টো চাব আৰু লাইক কৰি দিব কেনিডাৰ কাৰণে স্পেচিয়েলি লাইক কৰি দিব কাৰণ কেনিডাই বহুত বেছি ভাল কাম কৰি আছে বলিউডত ইমান ডাঙৰ ডাঙৰ প্ৰজেক্ট কৰি আছে চ' কেনিডাৰ কাৰণে লাইক কৰিব আৰু কেনিডাৰ কথাখিনি শুনি কেনেকুৱা লাগিলে বা আপোনালোকৰ কিবা ক'বলগীয়া যদি আছে কমেণ্ট কৰি জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোক যদি ফেচবুকত ফ'ল' কৰিব বিচাৰে হিমাশ্ৰী শইকীয়া বুলি কৰিব পাৰে যদি ইনষ্টাগ্ৰামত কৰিব বিচাৰে হিমাশ্ৰী এম শইকীয়া বুলি কৰিব পাৰে চ' বাই বাই 13